তৃতীয়বাৰৰ বাবে শপত গ্ৰহণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বিজেপিৰ কাৰ্যকৰ্তাৰ মাজত ব্যাপক উৎসাহ আনন্দ। মোদীৰ তৃতীয়টো কাৰ্যকালক লৈ আশাবাদী দেশৰ জনতাও। আগন্তুক পাঁচ বছৰত কি কি কৰিব লাগিব প্ৰধানমন্ত্ৰী মোদীয়ে, ক'ত কিমান গুৰুত্ব দিব লাগিব মোদীয়ে শপত গ্ৰহণৰ প্ৰাক্ষণত জনতাৰ মত নিউজ এইটিনত। তেওঁলোকে যি 10 বছৰ কাম কৰিলে তেওঁলোকে ভাল কামে কৰি উন্নতিৰ কাম কৰি আছে, মানে প্ৰগ্ৰেছিভ। এতিয়া আমি এই নেক্সট 5 বছৰটো আমি আশা কৰিছোঁ দুখীয়া মানুহক তেওঁলোকে মানে ফ্ৰী চাউল এইবিলাক দি আছে, তাৰপিছত তেওঁলোকে টকা পইচা মানে অৰুণোদয় আঁচনি দিছে, গতিকে নেক্সট 5 বছৰতে যেন আৰু ডেভেলপ হয় এইটো আমি আশা কৰিছোঁ। প্ৰধানমন্ত্ৰী মোদীয়ে বিগত 10 বছৰৰ তুলনাত অধিক উন্নয়ন কৰিব লাগিব দেশৰ লগতে অসমৰ। অসমৰ বিশেষকৈ বাটপথ তথা বানপানী সমস্যা সমাধানৰ ক্ষেত্ৰত ফলপ্ৰসূ পদক্ষেপ লোৱাৰ আহ্বান জনতাৰ। নতুন উদ্যোগ স্থাপন আৰু বাণিজ্যৰ বিস্তাৰৰ জৰিয়তে নিবনুৱা সমস্যা সমাধানৰ দাবী মোদী চৰকাৰলৈ। আচলতে আমাৰ ৰাস্তা পদূলিৰ পৰা আৰম্ভ কৰি যিবিলাক আমাৰ হেৰি ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকে যাতে এটা মানে চাকৰি পায় সেইটো কাৰণে তেওঁ যাতে বেছি চেষ্টা চলায়, কাৰণ এতিয়া হৈছে কি মানুহবিলাকৰ চব সকলো হৈ গৈছে কিন্তু মানে কিছু ৰাইজে চাকৰি পাইছে, আমাৰ অসমতে 1 লাখকে পাইছে কিন্তু 2-3 লাখ ল'ৰা ছোৱালীয়ে বা 4-5 লাখ ল'ৰা ছোৱালীয়ে চাকৰি পোৱা নাই, গতিকে এই সমস্যাবিলাক বিশেষকৈ যদি আগবঢ়াই নিয়ে তেতিয়া বেছি ভাল। ইমানেই নহয়, মূল্যবৃদ্ধি জুৰুলা জনতাক সকাহ দিয়াৰ আহ্বান প্ৰধানমন্ত্ৰী মোদীলৈ। অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ পৰা সকলো ক্ষেত্ৰত মূল্য নিয়ন্ত্ৰণৰ দাবী জনতাৰ। ইয়াৰ মাজতে মোদীৰ তৃতীয়টো কাৰ্যকালক লৈ খুব বেছি আশাবাদী নহয় একাংশ লোক। বিগত 10 বছৰৰ দৰে একেই হ'ব আগন্তুক 5 বছৰ। চাহিয়েগা মোদী গভৰ্ণমেণ্ট আচ্ছা হ্যা 10 সাল আচ্ছা চলায়া অৰ ৰহেগা অৰ 5 সাল অৰ আচ্ছা চলায়ে তো নেক্সট 29 মে লোক অৰ জোৰ সিট অভি কম হুৱা হ্যা সিট কো লোক জ্যাদা কৰকে পুৰা কৰকে দেগা। মোদী গভৰ্ণমেণ্ট আচ্ছা হ্যা ইছকা কোই সাবচিউট ভি তো নহীঁ হ্যা। কংগ্ৰেছৰ 60 বছৰৰ তুলনাত মোদী চৰকাৰে 10 বছৰত অসমত অধিক উন্নয়ন কৰা বুলি দাবী আন একাংশৰ। ইৰিগেশ্যন ইণ্ডাষ্ট্ৰী এইবিলাকত তেওঁলোকে আমাৰ অসমতো কিছুমান দি দিছে, তেওঁলোকে জানে আমাৰ ছেমি কণ্ডাক্টৰ এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হেল্পতে হৈছে, এইটো এইবিলাক ডিৰেকশ্যন আমি আশা কৰি আছোঁ আৰু শিক্ষা বিভাগতো কিছু উন্নতি কৰিছে। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। তৃতীয়বাৰৰ বাবে শপত গ্ৰহণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বিজেপিৰ কাৰ্যকৰ্তাৰ মাজত ব্যাপক উৎসাহ আনন্দ। মোদীৰ তৃতীয়টো কাৰ্যকালক লৈ আশাবাদী দেশৰ জনতাও। আগন্তুক 5 বছৰত কি কি কৰিব লাগিব প্ৰধানমন্ত্ৰী মোদীয়ে, ক'ত কিমান গুৰুত্ব দিব লাগিব মোদীয়ে শপত গ্ৰহণৰ প্ৰাক্ষণত জনতাৰ মত নিউজ 18ত। তেওঁলোকে যি 10 বছৰ কাম কৰিলে তেওঁলোকে ভাল কামে কৰি উন্নতিৰ কাম কৰি আছে, মানে প্ৰগ্ৰেছিভ। এতিয়া আমি এই নেক্সট 5 বছৰটো আমি আশা কৰিছোঁ দুখীয়া মানুহক তেওঁলোকে মানে ফ্ৰী চাউল এইবিলাক দি আছে, তাৰপিছত তেওঁলোকে টকা পইচা মানে অৰুণোদয় আঁচনি দিছে, গতিকে নেক্সট 5 বছৰতে যেন আৰু ডেভেলপ হয় এইটো আমি আশা কৰিছোঁ। প্ৰধানমন্ত্ৰী মোদীয়ে বিগত 10 বছৰৰ তুলনাত অধিক উন্নয়ন কৰিব লাগিব দেশৰ লগতে অসমৰ। অসমৰ বিশেষকৈ বাটপথ তথা বানপানী সমস্যা সমাধানৰ ক্ষেত্ৰত ফলপ্ৰসূ পদক্ষেপ লোৱাৰ আহ্বান জনতাৰ। নতুন উদ্যোগ স্থাপন আৰু বাণিজ্যৰ বিস্তাৰৰ জৰিয়তে নিবনুৱা সমস্যা সমাধানৰ দাবী মোদী চৰকাৰলৈ। আচলতে আমাৰ ৰাস্তা পদূলিৰ পৰা আৰম্ভ কৰি যিবিলাক আমাৰ হেৰি ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকে যাতে এটা মানে চাকৰি পায় সেইটো কাৰণে তেওঁ যাতে বেছি চেষ্টা চলায়, কাৰণ এতিয়া হৈছে কি মানুহবিলাকৰ চব সকলো হৈ গৈছে কিন্তু মানে কিছু ৰাইজে চাকৰি পাইছে, আমাৰ অসমতে 1 লাখকে পাইছে কিন্তু 2-3 লাখ ল'ৰা ছোৱালীয়ে বা 4-5 লাখ ল'ৰা ছোৱালীয়ে চাকৰি পোৱা নাই, গতিকে এই সমস্যাবিলাক বিশেষকৈ যদি আগবঢ়াই নিয়ে তেতিয়া বেছি ভাল। ইমানেই নহয়, মূল্যবৃদ্ধি জুৰুলা জনতাক সকাহ দিয়াৰ আহ্বান প্ৰধানমন্ত্ৰী মোদীলৈ। অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ পৰা সকলো ক্ষেত্ৰত মূল্য নিয়ন্ত্ৰণৰ দাবী জনতাৰ। ইয়াৰ মাজতে মোদীৰ তৃতীয়টো কাৰ্যকালক লৈ খুব বেছি আশাবাদী নহয় একাংশ লোক। বিগত 10 বছৰৰ দৰে একেই হ'ব আগন্তুক 5 বছৰ। চাহিয়েগা মোদী গভৰ্ণমেণ্ট আচ্ছা হ্যা 10 সাল আচ্ছা চলায়া অৰ ৰহেগা অৰ 5 সাল অৰ আচ্ছা চলায়ে তো নেক্সট
29 में लोग और जो सीट अभी कम हुआ है उस सीट को लोग ज़्यादा करके पूरा करके देगा। मोदी गवर्नमेंट तो अच्छा है, इसका कोई सब्सिड्यूट भी तो नहीं है। कांग्रेस और 60 बसर तुलनात मोदी सरकारे 10 बसर अहोमत अधिक उन्नयन करा बुली दाबी अनेकांखर इरिगेशन इंडस्ट्री एबिलाकत किसान दी दी जाना आम सेमी कंडक्टर एक सेंट्रल गवर्नमेंट हेल्पते डिरेक्शन आशा कर शिक्षा विभाग तो किसी उन्नति बलेन भट्टाचार्य रिपोर्ट न्यूज 18 नॉर्थ ईस्ट।